নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থবৰা প্ৰিয়দৰ্শক নিৰ্বাচনৰ অন্ত পৰিলে আৰু নিৰ্বাচনৰ সময়ছোৱাত ই ভি এম ইলেক্ট্ৰনিক ভোটিং মেচিন সম্বন্ধীয় বিভিন্ন বা বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ বা পোনপটীয়াকৈ ই ভি এমৰ সন্দৰ্ভত ই ভি এমৰ সন্দৰ্ভত প্ৰতিটো কথাই বিশ্লেষণ কৰিছিলোঁ আৰু নিৰ্বাচনৰ অন্ত পৰাৰ পিছত আমি কৈছিলোঁ এইবাৰ নিৰ্বাচনত এটা কথা আমি শিকিলোঁ বা এইবাৰ নিৰ্বাচন এটা কথা শিকাই গ'ল সেয়া হৈছে ই ভি এম বিসংগতিমুক্ত ই ভি এমক টেম্পাৰ কৰিব পৰা নাযায় বিভিন্ন সময়ত যেতিয়া বিজেপিয়ে বিপুলভাৱে জয় নিশ্চিত কৰে তেতিয়া বিৰোধীয়ে ই ভি এমক দোষ দিয়া পৰিলক্ষিত হয় কিন্তু এইবাৰ ই ভি এমৰ ওপৰত কোনেও অভিযোগ উত্থাপন কৰা নাই বিশেষকৈ ৰাজনৈতিক দলসমূহে ই ভি এমৰ ওপৰত অভিযোগ উত্থাপন কৰা নাই কাৰণ বিজেপিৰ ফলাফল যিধৰণে ভবা হৈছিল সেইধৰণে বিজেপিৰ ফলাফল নহ'ল ইয়াৰ বিপৰীতে বিৰোধী দলসমূহৰ ফলাফলত কিছু পূৰ্বতকৈ কিছু ভাল ফলাফল পৰিলক্ষিত হ'ল সেই অন্য বিষয় কিন্তু ই ভি এমৰ প্ৰসংগত আন এক বাতৰিয়ে শিৰোনাম দখল কৰিছে সেইকাৰণে কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ ই ভি এমৰ ই ভি এমত যিসমূহ ভোটগ্ৰহণ হৈছিলে নিৰ্বাচনৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনা ই ভি এমৰ কণ্ট্ৰল ইউনিটত যিধৰণে বেলট ইউনিটত যি যিধৰণে মতদান সাব্যস্ত হৈছিলে আৰু সেই মতদান যিধৰণে ৰেকৰ্ড হৈছিলে কণ্ট্ৰল ইউনিটত তাৰপিছত যেতিয়া গণনাৰ দিনাখন কণ্ট্ৰল ইউনিটত ৰিজাল্টৰ যিটো বুট বুটাম বা ৰিজাল্টৰ যিটো ছুইচ সেই ছুইচটো যেতিয়া টিপা হ'ল তেতিয়া কিন্তু কিছু গাফিলতি পৰিলক্ষিত হ'ল আৰু সেই গাফিলতি পৰিলক্ষিত হোৱাৰ বিষয়ে গম পোৱা গৈছে নিৰ্বাচন আয়োগৰ তথ্যৰ পৰা যিমান ভোট গ্ৰহণ হ'ল ক'ৰবাত তাতোকৈ বেছি ভোট কাউণ্ট হ'ল নতুবা যিমান ভোটগ্ৰহণ হ'ল ক'ৰবাত তাতোকৈ কম ভোট কাউণ্ট হ'ল মই সম্পূৰ্ণ বিশ্লেষণ আগবঢ়াম এই সন্দৰ্ভত আমি এটা টোকাও প্ৰস্ত প্ৰস্তুত কৰিছিলোঁ এক প্ৰকাৰ যদি পৰিসংখ্যাৰ দৃষ্টিৰে মই বিশ্লেষণটো আগবঢ়াম পৰিসংখ্যাৰ দৃষ্টিৰে আমাৰ হোৱাইট ব'ৰ্ডখনত বিশ্লেষণ আগবঢ়াবলৈ মই চেষ্টা কৰিম বিগত সময়তো এনেধৰণে আমি বিশ্লেষণ আগবঢ়াইছিলোঁ আপোনালোকৰ জ্ঞাতাৰ্থে বিষয়সমূহ আপোনালোকে যাতে বুজি পায় বা আমি বুজাবলৈ সেইধৰণে চেষ্টা কৰিছিলোঁ এতিয়া তিনিশ বাষষ্ঠিটা এনে সমষ্টি আছে ভাৰতবৰ্ষত তিনিশ বাষষ্ঠিটা এনে সমষ্টি আছে যিকেইটা সমষ্টিত নিৰ্বাচন আয়োগৰ তথ্যমতে পাঁচ লাখ চৌন্ন হেজাৰ পাঁচশ আঠান্নব্বৈটা ভোট গণতি নহ'ল তিনিশ বাষষ্ঠিটা সমষ্টিত পাঁচ লাখ চৌন্ন হেজাৰ পাঁচশ আঠান্নব্বৈটা ভোট গণ গণনাত নাহিলে এই এই পৰিমাণৰ ভোট গণনা নহ'ল ফিগাৰটো ডাঙৰ যেন লাগিছে কিন্তু সমষ্টিৰ সংখ্যাও ডাঙৰ পাঁচ লাখ চৌন্ন হাজাৰ পাঁচশ আঠাৱন্ন যি ভোট সাব্যস্ত হ'ল কণ্ট্ৰল ইউনিটত বা ই ভি এমত ই ভি এমত সেই ভোট গণনা নহ'ল কিন্তু আমি যদি পাঁচ পাঁচ লাখ চৌন্ন হাজাৰ পাঁচশ আঠান্নব্বৈ এই পৰিসংখ্যটোক তিনিশ বাষষ্ঠিৰে যদি হৰণ কৰি দিওঁ তেতিয়া এটা সৰু পৰিসংখ্যা ওলাব আৰু প্ৰথমতেই কৈছোঁ এই পৰিসংখ্যা কাৰো জয় বা পৰাজয় নিশ্চিত কৰা নাই কিন্তু ই ভি এম যিহেতু নিৰ্বাচন আয়োগে বিভিন্ন সময়ত উচ্চতম ন্যায়ালয়ৰ মজিয়াত দাবী কৰি আহিছে ই ভি এম সম্পূৰ্ণ বিসংগতিমুক্ত তেনেস্থলত কিন্তু এনেধৰণৰ তিনিশ বাষষ্ঠিটা সমষ্টিত পাঁচ লাখ চৌন্ন হাজাৰ পাঁচশ আঠান্নব্বৈটা ভোট গণনা নোহোৱাটো কিন্তু চিন্তনীয় বিষয় এক অৱকাশ পাব নিৰ্বাচন আয়োগে অনাগত সময়ত ই ভি এমক হাণ্ড্ৰেড পাৰ্চেণ্ট এশ শতাংশই বিসংগতিমুক্ত কৰা তাৰপিছত দেখা পোৱা গ'ল এইবাৰ পাঁচশ তিয়াল্লিছটা সমষ্টিত ভোটগ্ৰহণ হৈছিলে সাতটা পৰ্যায়ত তাৰে পাঁচশ আঠত্ৰিছটা সমষ্টিতে এনেধৰণৰ মিছমেটছ অসামঞ্জস্য পৰিলক্ষিত হ'ল যিমান ভোট ৰেজিষ্টাৰ হৈছিলে ই ভি এম মেচিনত কাউণ্টিঙৰ সময়ত তাতোকৈ বেছি ভোট কাউণ্ট হ'ল বা তাতোকৈ কম ভোট কাউণ্ট হ'ল প্ৰিয়দৰ্শক ইয়াৰে কিন্তু দুটা সমষ্টি অসমৰ কোন দুটা সমষ্টি আপোনালোকক ক'ম আৰু এটা সমষ্টিত ইতিমধ্যে এটা সমষ্টিৰ যিগৰাকী পৰাজিত প্ৰাৰ্থী দ্বিতীয় স্থানত থকা প্ৰাৰ্থীগৰাকী তেওঁ ইতিমধ্যে আইনৰ কাষ চাপিছে কোনকেইটা সমষ্টি এনেধৰণৰ হ'বলৈ পালে ক'ম ইয়াৰে দুশ সাতষষ্ঠিটা সমষ্টিত দুশ সাতষষ্ঠিটা সমষ্টিত এই যি গাফিলতি এই গাফিলতি পাঁচশ বা পাঁচশতকৈ অধিক পাঁচশ বা পাঁচশতকৈ অধিক ভোট জড়িত হৈ আছে ইয়াৰ কাৰণ কি উচ্চতম নিৰ্বাচন আয়োগে ইয়াৰ কি কাৰণ সেয়াও বিশ্লেষণ কৰিছে প্ৰত্যক্ষভাৱে কাৰণ বিশ্লেষণ বা ইয়াৰ জবাব মুখ্য নিৰ্বাচনী আয়ুক্ত বা দেশৰ নিৰ্বাচনী আয়োগৰ পৰা অহা নাই কিন্তু চি ই অ' ইউ পি চিফ ইলেক্টৰেল অফিচাৰ উত্তৰ প্ৰদেশ তেওঁ টুইটযোগে ইয়াৰ এক বিশ্লেষণ আগবঢ়াইছে আৰু যিহেতু এই যি গাফিলতি অৰ্থাৎ অতিৰিক্ত যি ভোট কাউণ্ট হৈছে বা কমকৈ যি ভোট কাউণ্ট হৈছে এই কাউণ্ট হোৱা ভোটৰ পৰিসংখ্যাই কাৰো জয় পৰাজয় জটিলতাৰ সৃষ্টি কৰা নাই বা কাৰো জয় পৰাজয় নিশ্চিত কৰা নাই গতিকে ৰিকাউণ্টিঙৰ প্ৰয়োজন নাই বুলি তেওঁলোকে কৈছে এতিয়া ছাৰ প্লাছ কোট কোট হ'ল চাওঁ আহক ছাৰ প্লাছ কোট কোট হ'ল ছাৰ প্লাছ হোৱা সমষ্টিকেইটাৰ ভিতৰত অন্যতম হৈছে অসমৰ এটা সমষ্টি ছাৰ প্লাছ কোট কোট হ'ল ছাৰ প্লাছ হোৱা সমষ্টিকেইটাৰ ভিতৰত এটা সমষ্টি হৈছে দক্ষিণ অসমৰ কৰিমগঞ্জ সমষ্টি কৰিমগঞ্জ সমষ্টিত ছাৰপ্লাছ হ'ল কৰিমগঞ্জ সমষ্টিত যিসমূহ ই ভি এম আছিলে ই ভি এমৰ বেলট ইউনিটত মতদান সাব্যস্ত কৰিছিলে কিমানে এঘাৰ লাখ ছয়ত্ৰিশ হাজাৰ পাঁচশ আঠত্ৰিশজনে এঘাৰ লাখ ছয়ত্ৰিশ হাজাৰ পাঁচশ আঠত্ৰিশজনে মতদান সাব্যস্ত কৰিছিলে কৰিমগঞ্জত কৰিমগঞ্জ সমষ্টি পূৰ্বতে এছ চি সংৰক্ষিত সমষ্টি আছিল চিডুল কাষ্টৰ কাৰণে সংৰক্ষিত সমষ্টি আছিল এইবাৰ কিন্তু এই সমষ্টিটো মুকলি কৰি দিয়া হৈছে সকলোৱে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰে মুকলি কৰি দিয়া হৈছে এই সমষ্টিটোক এই সমষ্টিটোত এঘাৰ লাখ ছয়ত্ৰিছ হাজাৰ পাঁচশ আঠত্ৰিছজনে মতদান সাব্যস্ত কৰিছিলে তাৰপিছত যেতিয়া গণনাৰ দিন আহিলে চাৰি তাৰিখে গণনা কৰা হ'ল তেতিয়া দেখা পোৱা গ'ল গণনা কৰা হ'ল কিমান ভোটৰ এক এঘাৰ লাখ চল্লিছ হেজাৰ তিনিশ চৌৱন্নটা ভোটৰ গণনা হ'ল অৰ্থাৎ অতিৰিক্ত কেইটা ভোট তিনি হেজাৰ আঠশ এঘাৰটা ভোট অতিৰিক্তভাৱে গণনা কৰা হ'ল এই তিনি হাজাৰ আঠশ এঘাৰটা ভোট ক'ৰ পৰা আহিলে এইটোৱেই এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন ভোট সাব্যস্ত হ'ল এঘাৰ লাখ ছয়ত্ৰিছ হাজাৰ পাঁচশ আঠত্ৰিছটা গণনা হ'ল এঘাৰ লাখ চল্লিছ হাজাৰ তিনিশ ঊনপঞ্চাছটা তিনি হাজাৰ আঠশ এঘাৰটা যি অতিৰিক্ত ভোট গণনা হ'ল কৰিমগঞ্জত সেয়া ক'ৰ পৰা আহিল এই কথা ইতিমধ্যে দৃষ্টিগোচৰ হৈছে এই বাতৰিয়ে সংবাদ শিলৰ নাম দখল কৰিছে দ্বিতীয় স্থানত থকা কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে কৰিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে আইনৰ সহায় লৈছে তেওঁ ৰিকাউণ্টিং ইত্যাদি ইত্যাদি বিচাৰিছে এই সন্দৰ্ভত নিউজ এইটিনত ইতিমধ্যে বাতৰি প্ৰচাৰ হৈছে আন এটা সমষ্টিলৈ আহোঁ আহক যি আমি গাফিলতিৰ কথা উল্লেখ কৰিছোঁ প্ৰায় প্ৰায় পাঁচশ আঠত্ৰিছটা সমষ্টিত প্ৰতিটো সমষ্টিৰে গাফিলতি এই মুহূৰ্তত গাফিলতিৰ বিষয়ে উল্লেখ কৰাটো এই মুহূৰ্তত কঠিন হ'ব মই কেইটামান সমষ্টিৰ বিষয়ে উল্লেখ কৰিম আন এটা সমষ্টি হৈছে আপোনাৰ অন্ধ্ৰপ্ৰদেশৰ অন্ধ্ৰপ্ৰদেশৰ আন এটা সমষ্টি অন্ধ্ৰপ্ৰদেশত বিধানসভাৰ নিৰ্বাচন হৈছিল লোকসভা নিৰ্বাচন হৈছিল কিন্তু আমি এই পৰিসংখ্যাসমূহ লোকসভা নিৰ্বাচনৰ দেখুৱাই আছোঁ অংগোলে সমষ্টিটোৰ নাম অংগোলে অংগোলে নামৰ এটা সমষ্টি যিটো সমষ্টিত টি ডি পিৰ প্ৰাৰ্থীজন জয়ী হৈছে ফৰ্টি নাইন পাৰ্চেণ্ট ভোট শ্বেয়াৰ পায় সেই সমষ্টিটোত কাউণ্টিং হৈছিলে কিমান ভোট কাউণ্টিং হৈছিলে তেৰ লাখ নিৰান্নব্বৈ হেজাৰ সাতশ সাতটা ভোট ইমান ভোট কাউণ্ট হৈছিলে ইমান ভোট কাউণ্ট হোৱা বুলি কণ্ট্ৰল ইউনিটত ৰেজিষ্টাৰ হৈ আছে কণ্ট্ৰল ইউনিট আপোনালোকে জানে কণ্ট্ৰল ইউনিট বেলট ইউনিট আৰু ভি ভি পেটৰ বিষয়ে এই সন্দৰ্ভতো আমি বিস্তৰ বিশ্লেষণ আগবঢ়াইছিলোঁ এই বিশ্লেষণৰ যি লিংক সেই লিংকটো আমি কমেণ্ট ছেকশ্যনত দি দিম আপোনালোকে পুনৰ মোৰ এই বিশ্লেষণ চাব পাৰিব কেনেকৈ কণ্ট্ৰল ইউনিটে কাম কৰে কেনেকৈ বেলট ইউনিটে কাম কৰে কেনেকৈ ভি ভি পেটে কাম কৰে যি কি নহওক আমি অংগোলে কথা কওঁ অংগোলেত অন্ধ্ৰপ্ৰদেশৰ অংগোলে তেৰ লাখ নিৰান্নব্বৈ হেজাৰ সাতশ আঠশ সাতাশীটা ভোট কাউণ্ট হৈছিলে পল হৈছিলে কাউণ্ট হ'ল কিমান জানেনে চৈধ্য লাখ এক হেজাৰ এশ চৌসত্তৰটা ভোট অতিৰিক্তভাৱে কিমান ভোট কাউণ্ট হ'ল অতিৰিক্তভাৱে কাউণ্ট হোৱা ভোটৰ সংখ্যা হৈছে এক হেজাৰ চাৰিশ সাতষষ্ঠিটা এতিয়া প্ৰশ্ন হয় এক হেজাৰ চাৰিশ সাতষষ্ঠিটা ঘোষ্ট ভোটিং কোনে কৰিলে ৰিগিং হৈছে নেকি এনেধৰণৰ প্ৰশ্নবোৰ কিন্তু আজিৰ তাৰিখত উত্থাপিত হ'ব পুনৰ কৈছো এই যে নিৰ্বাচনী প্ৰক্ৰিয়া নিৰ্বাচনী প্ৰক্ৰিয়াৰ প্ৰতি এশ শতাংশই ৰাইজৰ বিশ্বাস জন্মিব যেতিয়া ই ভি এম এশ শতাংশই ডট হাণ্ড্ৰেড পাৰ্চেণ্ট বিসংগতি মুক্ত হ'ব ইয়াৰ বিপৰীতে ইয়াৰ ছাৰ প্লাছৰ কথা কলো ইয়াৰ বিপৰীতে লেছ যিমান ভোট যিমান ভোট যিমান ভোট গণনা হৈছিলে তাতোকৈ যিমান ভোট কাউণ্ট হৈছিলে তাতোকৈ কম ভোট গণনা ক'ত ক'ত হৈছে ইয়াৰে এটা সমষ্টি হৈছে অন্যতম কোকৰাঝাৰ আনটো সমষ্টিও কেৰ পৰা আৰম্ভ হৈছে অসমত গাফিলতি হোৱা আৰু এইবাৰ এনেধৰণে গাফিলতি হোৱা সমষ্টিটো কেৰ পৰা আৰম্ভ হৈছে কোকৰাঝাৰ কোকৰাঝাৰত কোকৰাঝাৰত ইউ পি পি এল জয়ী হৈছে ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকী জয়ী হৈছে কোকৰাঝাৰত ভোট সাব্যস্ত মতদান ই ভি এমত মতদান সাব্যস্ত কৰিছিলে বাৰ লাখ চল্লিছ হেজাৰ তিনিশ ছয়জন লোকে কাউণ্ট কিমান হ'ল কাউণ্ট হ'ল বাৰ লাখ ঊনত্ৰিছ হেজাৰ পাঁচশ ছিয়াল্লিছ অৰ্থাৎ কমকৈ কাউণ্ট হ'ল কমকৈ কাউণ্ট হ'ল কিমান কমকৈ কাউণ্ট হ'ল দহ হেজাৰ সাতশ ষাঠিটা ভোটৰ কাউণ্টিং নহ'ল কিয় কাউণ্টিং নহ'ল ডাঙৰ প্ৰশ্ন কুকুৰা কৰিমগঞ্জত আমি দেখিলোঁ যিমান ভোট সাব্যস্ত কৰা হৈছিলে তাতোকৈ বেছি কাউণ্টিং হ'ল অতিৰিক্ত ভোট ক'ৰ পৰা আহিলে সেইটো প্ৰাসংগিক প্ৰশ্ন আছিলে ইয়াত আকৌ দহ হাজাৰ সাতশ ষাঠিটা ভোট কাউণ্টেই নহ'ল অৰ্থাৎ দহ হেজাৰ সাতশ ষাঠিজন লোকে যি নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিছিল সেই গণতান্ত্ৰিক অধিকাৰ সেই গণতান্ত্ৰিক অধিকাৰ কাউণ্ট নহ'ল বা সেই গণতান্ত্ৰিক অধিকাৰে অধিকাৰ গণিত নাহিলে কিয় নাহিলে ক'ত হেৰাই গ'ল সেই সাত দহ হেজাৰ সাতশ ষাঠিজন লোকৰ ভোট এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন আৰু এটা সমষ্টিৰ কথা কওঁ যিটো সমষ্টিত ডি এম কে প্ৰাৰ্থীজন জয়ী হৈছিলে কোকৰাঝাৰৰ পৰা একেবাৰে আমি তামিলনাডুলৈ যাওঁ আহক তামিলনাডুত সমষ্টিটোৰ নাম হৈছে তিৰুভালুৰ সমষ্টি তিৰুভালুৰ সমষ্টি মই টি বুলিয়ে লিখিলোঁ তিৰুবালুৰ সমষ্টিত চৈধ্য লাখ ত্ৰিছ হেজাৰ সাতশ আঠত্ৰিছটা ভোট কাউণ্ট হৈছিলে গন্তি হ'ল গন্তি কৰা হ'ল চৈধ্য লাখ তেৰ হেজাৰ নশ সাত নশ সাতচল্লিছটা ভোট অৰ্থাৎ গন্তি কৰা নহ'ল প্ৰায় কিমান ষোল্ল হেজাৰ সাতশ একান্নব্বৈটা ভোট এই ষোল্ল হেজাৰ সাতশ একান্নব্বৈটা ভোট কিয় গন্তি কৰা নহ'ল বা ক'লৈ গ'ল অৰ্থাৎ ষোল্ল হেজাৰ সাতশ একান্নব্বৈ জন লোকৰ যি গণতান্ত্ৰিক অধিকাৰ সেই অধিকাৰ অথলে গ'ল কাৰণ এই ভোট কাউণ্ট নহ'ল অথলে গ'ল গতিকে এনেধৰণৰ যি এনেধৰণৰ যি গাফিলতি সেই গাফিলতিসমূহে কিন্তু নিৰ্বাচনী প্ৰক্ৰিয়াটোত প্ৰভাৱ বিস্তাৰ কৰিব আৰু যিমানেই নিৰ্বাচন আয়োগে কৈ নাথাকক ই ভি এম একেবাৰে বিসংগতিমুক্ত কিন্তু এই বিসংগতিবোৰ পৰিলক্ষিত হৈছে এতিয়া কাৰণ কি কি আপোনালোকে এইখিনিলৈকে বুজিলে এতিয়া কাৰণ কি কি কাৰণ যি দৰ্শোৱা হৈছে চি ইঅ' চিফ ইলেকশ্যন অফিচাৰ উত্তৰ প্ৰদেশ তেওঁ যিকেইটা কাৰণ দৰ্শাইছে সেইকেইটাৰ দুটা কাৰণ তেওঁ দৰ্শাইছে প্ৰথম কাৰণটো হৈছে যেতিয়া ভোট ভোটিং আৰম্ভ হয় মতদান যিদিনা হয় আপোনালোকে যিদিনাখন নিজৰ মতদান সাব্যস্ত কৰিবলৈ যায় উদাহৰণস্বৰূপে আঠ বজাৰ পৰা ৰাতিপুৱা আঠ বজাৰ পৰা ভোটগ্ৰহণ আৰম্ভ হ'ল পাঁচ বজাত ফাইভ এ এম পাঁচ বজাত এক ম মোক পল কৰা হয় অৰ্থাৎ ই ভি এমটো ই ভি এমৰ কণ্ট্ৰল ইউনিট ভি ভি পেট আৰু বেলট ইউনিট ঠিককৈ চলি আছে নাই সেয়া পৰি সেয়া পৰীক্ষা কৰিবলৈ এটা মোক মোক প'ল কৰা হয় মোক প'ল এটা কৰা হয় মোক পল অৰ্থাৎ মোক পল অৰ্থাৎ কোনো ৰিয়েল ভোটাৰে প্ৰকৃত ভোটাৰে মতদান সাব্যস্ত নকৰে যিটো যিটো বেলট ইউনিট সেই বেলট ইউনিটটো প্ৰেছ কৰা হয় বহুবাৰ নি সুনিশ্চিত কৰিবলৈ যাতে ই ভি এমৰ তিনিওটাই মেচিন কণ্ট্ৰল ইউনিট বেলট ইউনিট আৰু ভি ভি পেট ঠিককৈ চলি আছে এতিয়া চি ই ইউ পিৰ চি ইঅ' জনীয়ে ক'ব বিচাৰিছে মোক পলত মোক পল কৰোঁতে যিমান ভোট মতদান সাব্যস্ত কৰা হ'ল সেইসমূহ ডিলিট নকৰাৰ কাৰণে সেইসমূহ থাকি যোৱাৰ কাৰণে এই বিসংগতি পৰিলক্ষিত হৈছে ধৰি ল'লোঁ মক পোল কৰোঁতে মখ পোল কৰা হ'ল ধৰি ল'লোঁ পাঁচ হেজাৰ পাঁচ হেজাৰটা পাঁচ হেজাৰ বাৰ ই ভি এমৰ বুটাম টি পি মক পোল কৰা হ'ল এই পাঁচ হাজাৰটা ভোট ডিলিট নকৰাৰ কাৰণে থাকি যোৱাৰ কাৰণে পাঁচ হাজাৰ ভোট অতিৰিক্তভাৱে কাউণ্ট হ'ল ধৰি ল'লোঁ যিমান মতদান সাব্যস্ত কৰা হৈছিল তাতোকৈ বেছিকৈ কাউণ্ট হোৱাৰ কাৰণটো এইটো হ'ব পাৰে কিন্তু যিমান মতদান সাব্যস্ত কৰা হৈছিল তাতোকৈ কমকৈ কাউণ্ট হোৱাৰ কাৰণ কি এইটো এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন ইয়াৰো উত্তৰ বিভিন্ন সময়ত দিয়া হৈছে কোৱা হৈছে যিখন ছেভেণ্টিন চি ফৰ্ম ছেভেনটিন চি ফৰ্মৰ বিষয়ে আপোনালোক অৱগত ছেভেণ্টিন চি ফৰ্মৰ বিশ্লেষণো আমি বিগত সময়ত আগবঢ়াইছিলোঁ ছেভেণ্টিন চি ফৰ্মখন হৈছে ইলেকশ্যন কমিশ্যনে প্ৰদান কৰা এনে এখন ফৰ্ম যিখন ফৰ্ম দিয়া হয় কাউণ্টিং এজেণ্টক বিভিন্ন যি প্ৰাৰ্থীসমূহ থাকে প্ৰাৰ্থীসমূহৰ যিসমূহ কাউণ্টিং এজেণ্ট থাকে তেওঁলোকক এইখন ফৰ্ম দিয়া হয় এইখন ফৰ্মত কিমানজন লোকে সেই পাৰ্টিকুলাৰ ই ভি এম মেচিনটোত মেচিনটোৰ পৰা মতদান মেচিনটোত মতদান সাব্যস্ত কৰিলে সেই পৰিসংখ্যাটো থাকে লগতে ই ভি এমটোৰ চিৰিয়েল যি নাম্বাৰ চিৰিয়েল নাম্বাৰটো সেই ছেভেণ্টিন চিট থাকে কাউণ্টিং এজেণ্টগৰাকীয়ে যেতিয়া গণনা হ'ব সেই গণনাত যিটো ই ভি এম খোলা হ'ব গণনাৰ কাৰণে সেই ই ভি এমটোৰ সেই ই ভি এমটোত ৰিজাল্টৰ যিটো বুটাম থাকিব সেই বুটামটো টিপাৰ পিছতে কিমানজন লোকে মতদান সাব্যস্ত কৰিলে সেই পৰিসংখ্যাটো ফিগাৰটো ওলাই যায় সেই ফিগাৰটো এই ফিগাৰটো ছেভেণ্টিন চিট যিটো ফিগাৰ দিয়া হৈছিলে সেই ফিগাৰটোৰ সৈতে এই ফিগাৰটো একে হয় নে নহয় সেইটো পৰীক্ষা কৰি চোৱাৰ দায়িত্ব কাউণ্টিং এজেণ্টগৰাকীৰ গতিকে ছেভেণ্টিন চিট পলিং অফিচাৰগৰাকীয়ে বা প্ৰিচাইডিং অফিচাৰগৰাকীয়ে চেভেনটিন চি ফৰ্মখনত ভুলকৈ মতদান কৰা লোকৰ সংখ্যা উল্লেখ কৰাৰ কাৰণে এনেধৰণৰ গাফিলতি হ'ব পাৰে বুলি উত্তৰ প্ৰদেশৰ চি ইঅ'জনে ক'ব বিচাৰিছে কিন্তু ইলেকশ্যন কমিশ্যনৰ পৰা এই বিষয়টোত এতিয়ালৈকে কোনো প্ৰত্যুত্তৰ অহা নাই যেতিয়াই প্ৰত্যুত্তৰ আহিব সেই বিষয়ে সবিশেষ আপোনালোকক জনাম অৰ্থাৎ কম বেছি পৰিমাণে দেখা পোৱা গ'ল পাঁচশ আঠত্ৰিছটা সমষ্টিত পাঁচশ তিয়াল্লিছটা সমষ্টিৰ পাঁচশ আঠত্ৰিছটা সমষ্টিৰ ই ভি এম ই ভি এমত গাফিলতি পৰিলক্ষিত হ'ল ক'ৰবাত ক'ৰবাত বিশেষকৈ কৰিমগঞ্জত আমি কি দেখা পালোঁ কৰিমগঞ্জত দেখা পালোঁ যিমান ভোট সাব্যস্ত হৈছে প'ল হৈছে তাতোকৈ বেছি ভোট গণনা হৈছে কৰিমগঞ্জৰ বেলিকা তিনি হাজাৰ আঠশ এঘাৰটা অতিৰিক্ত ভোটগণনা হৈছে কোকৰাঝাৰৰ বেলিকা যিমান ভোট প'ল হৈছে যিমান মতদান সাব্যস্ত হৈছে তাতোকৈ কম ভোট গণনা হৈছে কিমান কম ভোট গণনা হৈছে দহ হাজাৰ সাতশ ষাঠিটা এতিয়া দুটা প্ৰশ্ন কৰিমগঞ্জৰ বেলিকা সেই অতিৰিক্ত ভোটসমূহ ক'ৰ পৰা আহিলে ৰেগিং কৰা হৈছে নেকি ই ভি এম মেচিনত আৰু কোকৰাঝাৰৰ বেলিকা দহ হাজাৰ সাতশ ষাঠিটা বোট ক'ত নাইকিয়া হৈ গ'ল ক'ত হেৰাই গ'ল দহ হাজাৰ সাত সাতশ ষাঠিজন ভাৰতৰ নাগৰিকে কোকৰাঝাৰৰ নাগৰিকে যি মতদান সাব্যস্ত কৰিছিল সেই মতদান অথলৈ কিয় গ'ল কেনেকৈ গ'ল এই মুহূৰ্তত এইকেইটা ডাঙৰ প্ৰশ্ন আৰু পৰিসংখ্যাৰ ভিত্তি ইতিমধ্যে মই বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকে চাগৈ আমাৰ বিশ্লেষণৰ পৰা কথাটো ধৰিব পাৰিছে এতিয়া ই ভি এমৰ দুই এটা কথা ক'ব বিচাৰিছোঁ বিগত সময়টো ই ভি এমৰ সন্দৰ্ভত আমি যেতিয়াই বিশ্লেষণ আগবঢ়াইছোঁ ই ভি এম সন্দৰ্ভত এই দুটা কথা কৈছোঁ ই ভি এমৰ ব্যৱহাৰ আৰম্ভ হৈছিল ঊনৈছশ বিৰাশী চনৰ পৰা ঊনৈছশ ঊনাশী চনত প্ৰথম ই ভি এম প্ৰস্তুত কৰি নিৰ্মাণ কৰি উলিওৱা হৈছিল ই ভি এম নিৰ্মাণ কৰা প্ৰতিষ্ঠানকেইটা হৈছে ইলেক্ট্ৰনিক কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেড আৰু বেল ভাৰত ইলেক্ট্ৰনিকছ লিমিটেড এই দুটা প্ৰতিষ্ঠানেই ই ভি এমটো প্ৰস্তুত কৰে ঊনৈছশ বিৰাশী চনত প্ৰথমবাৰৰ কাৰণে পৰীক্ষামূলকভাৱে কেৰেলাৰ বিধানসভা নিৰ্বাচনত ই ভি এম ব্যৱহাৰ কৰা হৈছিলে ঊনৈছশ আঠাশী চনত যেতিয়া প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈ আছিল তেতিয়া জনপ্ৰতিনিধি আইন ঊনৈছশ পঞ্চাছত একত্ৰিছ ক দফাৰ সংযোজন ঘটাই ই ভি এমৰ ব্যৱহাৰক মান্যতা প্ৰদান কৰা হৈছিল বা বৈধতা প্ৰদান কৰা হৈছিল পুনৰ আঠান্নব্বৈ চনত মধ্যপ্ৰদেশ ৰাজস্থান আৰু দিল্লীত পৰীক্ষামূলকভাৱে ই ভি এমৰ ব্যৱহাৰ হৈছিলে দুহেজাৰ চাৰি চনত দুহেজাৰ চাৰি চনত এশ শতাংশই ভাৰতবৰ্ষত ই ভি এমৰ ব্যৱহাৰ আৰম্ভ কৰা হৈছিলে দুহেজাৰ দুই চনত জয়াললিতা বনাম ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক এটা গোচৰত উচ্চতম ন্যায়ালয়ে ই ভি এমৰ ব্যৱহাৰত সাংবিধানিক মৰ্যাদা প্ৰদান কৰিছিলে দুহেজাৰ ন চনত উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ভি ভি পেট ভি ভি পেট ইণ্ট্ৰডিউছ কৰা হ'ল ভি ভি পেট হৈছে এনেধৰণৰ মেচিন যিটো মেচিন বেলট ইউনিটটোৰ সৈতে পাঁচ মিটাৰডাল দীঘল ৱেৰৰ যোগেদি সংযুক্ত হৈ থাকে আপুনি বুটাম টিপি যাক নিজৰ পচন্দৰ যিজন প্ৰাৰ্থীক ভোটটো দিয়ে সেই কথা সেই ভি ভি পেট মেচিনটোৰ এখন এল চি ডি স্ক্ৰীণৰ যোগেদি আপোনাক জনোৱা হয় অৰ্থাৎ আপুনি বুটামটো টিপাৰ মাত্ৰকে সাত ছেকেণ্ডৰ কাৰণে ভি ভি পেটৰ সেই এল ই ডি স্ক্ৰীণখন জ্বলি উঠে আৰু আপুনি চাব পাৰে আপুনি যাক ভোট দিলে সঠিককৈ দিলে নে নাই বা এল চি ডি স্ক্ৰীণখনত যাক ভোট দিলে সেয়া প্ৰতিফলিত হৈছে নে নাই সেয়া হৈছে ভি ভি পেট আৰু কণ্ট্ৰল ইউনিটটো হৈছে এক প্ৰকাৰ প্ৰচেছৰ ই ভি এমটোৰ প্ৰচেছৰ কণ্ট্ৰল ইউনিটটোতে সকলো ডেটা সন্নিৱিষ্ট হৈ থাকে কাক ভোট দিলে কিমানে ভোট দিলে ইউনিট ইত্যাদি ইত্যাদি গতিকে দুহেজাৰ ভি ভি পেটৰ ইণ্ট্ৰডাকশ্যন দুহেজাৰ ন চনত উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত হৈছিলে দুহেজাৰ তেৰ চনত উচ্চতম ন্যায়ালয়ে সুব্ৰমণিয়াম স্বামী ভাৰ্চেছ ইউনিয়ন অৱ ইণ্ডিয়া শীৰ্ষক এটা গোচৰত স্পষ্ট কৰি দিছিলে নিৰ্বাচনী প্ৰক্ৰিয়াটোত নিৰ্বাচনী প্ৰক্ৰিয়াটোত যিসকল ভোটাৰ তেওঁলোকৰ বিশ্বাস থাকিবই লাগিব আৰু বিশ্বাস জগাই তোলাৰ কাম হৈছে নিৰ্বাচন আয়োগৰ পুনৰ দুহেজাৰ ঊনৈছ চনত নিৰ্বাচন আয়োগৰ হস্তক্ষেপত এই ভি ভি পেট মেচিনটোৰ যিটো কথা ক'লোঁ যি যিটো মেচিনত সেই এল চি ডি স্ক্ৰীণখন জ্বলি যায় আৰু ভোটাৰসকলে দেখা পায় কাক ভোট দিলে এল চি ডি স্ক্ৰীণখন সাত ছেকেণ্ডৰ কাৰণে জ্বলাই জ্বলা মাত্ৰকে তাৰপিছত এল চি ডি স্ক্ৰীণখনত যিটো কথা ডিছপ্লে' হ'ল সেই কথাখিনি প্ৰিণ্ট হৈ শ্লিপ এখন শ্লিপত এ টি এমৰ শ্লিপ সদৃশ এখন শ্লিপত প্ৰিণ্ট হৈ ভি ভি পেটটোৰ তলত থকা এটা বাকচত পৰি যায় সেই শ্লিপখন কিন্তু ভোটাৰে লৈ যাব নোৱাৰে সেই শ্লিপখনৰ গণনা আৰম্ভ হ'ল দুহেজাৰ ঊনৈছ চনৰ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত সম্পূৰ্ণৰূপে গণনা নহয় পাঁচ শতাংশ ভি ভি পেট শ্লিপ গণনা কৰা হয় আৰু ভি ভি পেট শ্লিপৰ যি পৰি ফলাফল সেই ফলাফল ই ভি এমৰ ফলাফলৰ সৈতে তেলি কৰা হয় আৰু যদি ফলাফল মেটছ নকৰে ফলাফলত যদি সামঞ্জস্য পৰিলক্ষিত নহয় তেতিয়া অন্য ধৰণৰ মেজাৰ্ছসমূহ লোৱা হয় সঠিক ফলাফলৰ কাৰণে সেয়া হৈছিল ই ভি এমৰ প্ৰসংগ কিন্তু এইবাৰো ই ভি এমত তেনেধৰণৰ গাফিলতি পৰিলক্ষিত হ'ল অনাগত সময়ত এই যি গাফিলতি পৰিলক্ষিত হৈছে যিমান ভোট কাউণ্ট হ'ল তাতোকৈ বেছি ভোটৰ গণনা হৈছে বা যিমান ভোট কাউণ্ট ক্ষমা কৰিব যিমান ভোট সাব্যস্ত হ'ল তাতোকৈ বেছি ভোটৰ গণনা হৈছে বা যিমান ভোট সাব্যস্ত হ'ল তাতোকৈ কম ভোটৰ গণনা হৈছে এই যিবোৰ গাফিলতি এইবাৰ পৰিলক্ষিত হ'ল এইবোৰক অনাগত সময়ত উচ্চতম ন্যায়ালয়ে কেনেদৰে দূৰ কৰে সেয়া লক্ষণীয় হ'ব প্ৰিয়দৰ্শক আপোনালোকৰ মন্তব্য কি ই ভি এম সন্দৰ্ভত আমাক জনাওক বিগত সময়তো জনাই আহিছে বা আপোনালোকে আমাৰ এই বিশ্লেষণ কেনে পালে জনাওক পৰৱৰ্তী সময়ত আমাৰ পৰা কেনেধৰণৰ বিশ্লেষণ বিচাৰে সেই বিষয়ে আমাক জনাব আমাৰ সৈতে সংযুক্ত হ'বলৈ হ'লে আপোনালোক সোমাব লাগিব আমাৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলত আৰু ইউটিউব চেনেলৰ ফেচবুক পেজৰ যি কমেণ্ট বক্স কমেণ্ট বক্সত আপোনালোকে মন প্ৰত্যুত্তৰ মন্তব্য ইত্যাদি দিব পাৰিব আপোনালোকৰ প্ৰত্যুত্তৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি নিৰ্বাচনৰ অন্ত পৰিল এতিয়া আন আন বাতৰিসমূহ আহিব বা বিগত সময়তো আন আন বাতৰিসমূহ আমি জনাই আছিলোঁ দেশ বিশ্ব ৰাজ্যৰ সকলোবা বাতৰিৰ বাবে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ